আজি মই ডক্টৰ কিশোৰ এটা পেচেণ্ট এৱাৰনেছৰ কাৰণে এটা সৰু আমাৰ টপিক যিটো তাৰ ওপৰত মই ক'বলৈ বিচাৰিছিলোঁ। ক'বলৈ গ'লে সৰু নহয়, আজিকালি এইটো এটা কমন চবৰ ক্ষেত্ৰতে পোৱা এটা সাধাৰণ ৰোগ হিচাপে পৰিণত হৈছে। যিবিলাক পেচেণ্টৰ ধৰক বয়স 45 বছৰৰ ওপৰত, এনেদৰে আপোনালোকে পাব যে গাঁৱে ভূঞে সিহঁতৰ পেচেণ্টবিলাকে আঁঠুৰ বিষৰ কমপ্লেইন বেছিকৈ কৰে। উঠা বহা কৰিলে আঁঠুৰ বিষ হয়, চিৰি বগালে আঁঠুৰ বিষ হয়। এই আঁঠুৰ বিষটো লাহে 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 কৰি এনেকুৱা এটা পৰ্যায় পায়গৈ 4-5 বছৰৰ পিছত, যে আমি পেচেণ্টে লাহে লাহে খোজকাঢ়িব নোৱাৰা হৈ যায়। এতিয়া আমি যেতিয়া ষ্টাৰ্ট এক্সৰে চাওঁ, ষ্টাৰ্টিঙত যদি পেচেণ্টৰ কমপ্লেইন কৰোঁতে যদি আমি এক্সৰেখন চাওঁ, তেতিয়া আঁঠুটো সিমান এটা ডেমেজ নহয়গৈ। কিন্তু লাহে লাহে যেতিয়া আমি পেচেণ্টে যদি ইগনোৰ কৰে আৰু লাহে লাহে যেতিয়া বেমাৰটো বাঢ়িবলৈ যায়, এটা দুটা বিষৰ টেবলেট খাই যদি বিষটো কমাই থৈ লাহে লাহে তেনেকৈ নেগলেক্ট কৰে, সেই আঁঠুটো লাহে লাহে গৈ এনেকুৱা এটা পৰ্যায় পাইছে আঁঠুটো কমপ্লিটলি ডেমেজ হৈ যায়, য'ত আমি অপাৰেশ্যনৰ বাহিৰে বেলেগ এটা সুবিধা একো নাথাকে, একেবাৰে খোজকাঢ়িব নোৱাৰা হৈ যায়। কাৰণত হয় ক'বলৈ গ'লে, যদি আমাৰ বয়স হয় তেতিয়া আমাৰ হাড়ৰ ভিতৰত এটা অনিয়া জেলি টাইপ বস্তু থাকে, যিটো আঁঠুৰ মাজত থাকে, সেই জেলিটো লাহে লাহে গৈ শুকাবলৈ আৰম্ভ হয়। বিশেষকৈ মহিলাবিলাকৰ সোনকালে আৰম্ভ হয়, মতা মানুহবিলাকৰ কেইদিনমান হয় কেইদিনমানৰ পিছত আৰম্ভ হয়। এতিয়া জেলিটো শুকাই যায়, তেতিয়া কি হয়, আমাৰ গাড়ীত যেনেকৈ মবিলটো শুকায় তেনেকৈ কি হয়, জেলিটো শুকালে কি হ'ব, মবিল শুকালে পাৰ্টছবিলাক লাহে লাহে ঘৰণি খাই বেয়া হোৱা বুলি হয়, তেতিয়া কি হ'ব, পাৰ্টছবিলাক ডেমেজ হোৱা। ছেম কথা আমাৰ সৰু যিটো দুডাল হাড় থাকে, ডাঙৰ হাড়ডাল ফিমাৰ বুলি কয়, দুডাল তলৰডাল তেতিয়া সেই জইনটো লাহে লাহে গৈ দুডাল হাড় ঘৰণি খাই খাই ডেমেজ হোৱা আৰম্ভ কৰে আৰু বেয়া হ'ব। তাৰ কাৰণে আমি সজাগ হ'ব লাগে, পেচেণ্ট আঁঠুৰ বিষ হ'লে সোনকালে চিকিৎসকৰ ওচৰত আহিব লাগে। চিকিৎসা আৰম্ভ কৰিলে চিকিৎসাৰ বিকল্প আছে, যদি ষ্টাৰ্টিঙত নাহে পিছলে মই যেনেকৈ কৈছোঁ যে অপাৰেশ্যন তেনেকুৱা সুবিধাও আছে, কিন্তু সেইটো পৰ্যায় নোপোৱাকৈ বেছি ভাল, কিছুমান ফিজিঅ'থেৰাপি কৰিব লাগিব। মই চবকে এই সৰু এটা ইম্পৰ্টেণ্ট টপিকৰ ওপৰত হেৰি কৰি চবকে এৱাৰনেছ দিব খুজিছোঁ।